নমস্কাৰ আজি মই পেইণ্টিং কৰিবৰ কাৰণে কিছু সংখ্যক আৰ্ট মেটেৰিয়েলৰ বস্তু আনিছোঁ আৰু এইখিনি মই আনিছোঁ কেনভাছ ডট কমৰ পৰা আপোনালোকে ভিজিট কৰি চাব পাৰে আৰু ইয়াত সকলো ধৰণৰ আৰ্ট ৰিলেটেড মেটেৰিয়েলছ পোৱা যায় তো আপোনালোকে এবাৰ চাব পাৰে আৰু বহুতো কম দামত ইয়াত পোৱা যায় আৰু এই পেকেটটো মই এতিয়া খুলি লৈছোঁ আৰু তাৰ আগতে মই কাটাৰেৰে কাটি লৈছোঁ যিহেতু এইটো প্ৰাইভেট কোম্পানী হয় আপোনালোকে যিমান বস্তু এইটো কাট কৰে সকলোখিনি একেলগে ইয়াতে পঠাই দিয়ে আৰু পেকেজিংটো খুব ধুনীয়া হয় আৰু এইটো আপোনাৰ থেংক ইউ কাৰ্ড এখন দি পঠাইছে কেনভাছৰ ভিতৰত কি কি আছে মই চাই লওঁ গোটেইখিনি যিখিনি বস্তু অৰ্ডাৰ দিছোঁ সেইখিনি গোটেইখিনি আহিছে আৰু এই তিনি পেকেট মই আনিছোঁ ডমছৰ গ্ৰভি ইলেক্ট্ৰিকেল ইৰেজাৰ আৰু ইয়াৰ আগতে মই অপ্সৰাৰ মেকানো ইৰেজাৰটো ইউজ কৰিছিলোঁ 2020তে মই কিনিছিলোঁ এডাল ইৰেজাৰ তো এতিয়ালৈকে মোৰ 3 বছৰ গৈ গ'ল তো ডমছৰ ইয়াতে এইটো ভাল ইয়াতে দুডাল ৰিফিল এক্সট্ৰাকৈ ফ্ৰী পায় কিন্তু অপ্সৰাত আপোনাৰ এডাল ৰিফিলে অনলি ফ্ৰী পায় তো এইটো মাস্কিং টেপ মই ৱাটাৰ কালাৰ এক্ৰিলিক এইবিলাক কৰিবৰ কাৰণে আনিছোঁ আৰু এইটো ডমছৰ অইল পেষ্টেল কালাৰ 25 শ্বেডৰ আৰু এইটো আপোনাৰ হৈছে প্ৰুষ্টো ৱাটাৰ কালাৰ 24 শ্বেড তাৰপিছত ইয়াৰ তলত আছে এইটো ব্ৰুষ্টোৰ গৌছ কালাৰ এইটো গৌছ কালাৰ আগতে মই ইউজ কৰি পোৱা নাই আৰু ইয়াৰ তলত আছে এখন বিল ইয়াতে কোনটোত কি কি দাম লিখা আছে ইয়াতে দিয়া আছে এইখন থৈ দিছোঁ পিছত আৰু এইটো পেকেটত আছে কেইডালমান ব্ৰাছ কেমলিনৰ ব্ৰাছ কেইডালমান আনিছিলোঁ তো এইখিনি কেমলিনৰ ব্ৰাছকেইডাল মোৰ নহয় লগৰে দুজনমানে আনিব দিছিলে তো তাৰ কাৰণে মই আনিছিলোঁ একেলগতে এক নম্বৰী ব্ৰাছ গোটেইকেইডাল ইয়াতে থৈ দিছোঁ আৰু একদম লাষ্টত আছে আপোনাৰ কেনচন ব্ৰেণ্ডৰ ৱাটাৰ কালাৰ পেপাৰ কেনচন মণ্টভেল কিবা এটা কয় আৰু এইটো A4 চাইজৰ এইটো কিমানটা চিট আছে 12 চিট 200 টকা লয় আৰু এইটো বাকচৰ ভিতৰত ইয়াতে একো নাই মই এইটো চাইড কৰি থৈ দিছোঁ আৰু মই এইটো দেখুৱাই দিছোঁ ভালকৈ এইটো 33% অফ দিছে এইটো কেনচন ব্ৰেণ্ডৰ এনেই 9টা চিট পায় তো এইটো হৈছে আপোনাৰ ব্ৰুষ্টোৰ গৌছ কালাৰ আৰু গৌছ কালাৰ মই আগতে ইউজ কৰি পোৱা নাই কেনেকুৱা ৱাটাৰ কালাৰৰ নিচিনাই হয় গৌছ কালাৰ আৰু এটা কথা ভাল গৌছ কালাৰ মানে মিক্স মিডিয়া কৰিবলৈ ভাল তো এইটো ইউজ কৰি চাম কেনেকুৱা কি লাগে আৰু মই ইয়াৰ আগতে ৱাটাৰ কালাৰ বহুতো কেইখনমান আঁকি থৈছোঁ আপোনালোকে চালে চাব পাৰে পেইণ্টিং কেইখনমান আৰু এই গৌছ কালাৰ আৰু ৱাটাৰ কালাৰ মই বেলেগ এটা ভিডিঅ'ত মই ফুল ডিটেইলত ৰিভিউটো দিম আৰু কালাৰটো আগতে ইউজ কৰি চাম তাৰপিছত আপোনালোকক ৰিভিউটো দিম আজি অকল মই আনবক্সিং কৰি দেখুৱাই দিছোঁ আৰু ইউজ কৰাৰ পিছতে গম পাম কালাৰৰ কোৱালিটিটো কেনেকুৱা আৰু এইটো হৈছে আপোনাৰ ৱাটাৰ কালাৰ এইটোতো 24 শ্বেড আছে আৰু গোটেইকেইটা টিউব 12 ml হয় আৰু ইয়াৰে এটা পেকেটত 897 লিখা আছে তো এইখিনিয়ে মই মেটেৰিয়েল আনিছিলোঁ ৱাটাৰ কালাৰ পেইণ্টিঙৰ কাৰণে আৰু এতিয়াৰ পৰা প্ৰত্যেক সপ্তাহত এটাকৈ ৱাটাৰ কালাৰ বা অন্য মিডিয়ামৰ হয় এটা এটাকৈ ভিডিঅ' আপলোড দিয়া হ'ব আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আজিলৈ আহিছোঁ টাটা।